নমস্কাৰ ৰাইজ, আজি আকৌ এবাৰ ইউ ইউ এডভাইজাৰ আপোনালোকৰ ওচৰত আহিছে নতুন এটা বিষয়বস্তু লৈ পিনি। সেইটো হৈছে ট্ৰিপল তালাক। যিহেতু দেশজুৰি বৰ্তমান এই বিষয়টোৰ ওপৰত চৰ্চা চলি আছে ট্ৰিপল তালাক লৈ পিনে, সেইকাৰণে ময়ো ভাবিলোঁ যে অসমীয়াতে ইয়াৰ ওপৰত এটা ভিডিঅ' বনোৱা যাওক আৰু আমাৰ অসমবাসী ৰাইজক কিছু কথা অৱগত কৰা যাওক। কাৰণ বহুতৰে মিছআণ্ডাৰষ্টেণ্ডিং আছে ট্ৰিপল তালাকক লৈ পিনে, সেইটো ক্লিয়াৰ কৰাটো বহুত দৰকাৰী। সো মুসলমান সম্প্ৰদায়ৰ লোকসকলে এই ভিডিঅ'টো নিশ্চয় চাব, আৰু যদি বেলেগ সম্প্ৰদায়ৰ লোকসকলে জানিব বিচাৰিছে হোৱাট ইজ ট্ৰিপল তালাক, ট্ৰিপল তালাক মানে কি এতিয়ালৈকে যদি বুজা নাই, তেওঁলোকেও এই ভিডিঅ'টো চাব পাৰে তেওঁলোকৰ নলেজৰ কাৰণে। ঠিক আছে, সো বহুতৰে মাজত এটা ভুল ধাৰণা আছে ট্ৰিপল তালাক মানে যদি এজন মুসলমান সম্প্ৰদায়ৰ মানুহে তেওঁৰ ৱাইফক তিনিবাৰ যদি তালাক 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 বুলি কৈ দিয়ে তেতিয়া সেইটো তালাক হৈ যায়, মিনছ ডাইভৰ্চ হৈ যায়। বহুতৰে এইটো এটা মিছকনচেপশ্যন বা মিছআণ্ডাৰষ্টেণ্ডিং আছে। আনকি মোৰো কেইদিনমান আগলৈকে এটা মিছআণ্ডাৰষ্টেণ্ডিং আছিলে। ময়ো ভাবিছিলোঁ যে হয়তো তিনিবাৰ তালাক কৈ দিয়াৰ লগে লগে সেইটো ডাইভৰ্চ হৈ যায় নেকি, যিটো মানে বহুত সস্তীয়া, সেইটো মানে ভাবিলে কিবা অড যেন লাগে। এইটো কেনেকৈ হ'ব পাৰে? এজন পুৰুষে যেতিয়া এজনী মহিলা বিয়া পাতি আনে, এজনৰ মাজত মিলা প্ৰীতি বাঢ়ে, একেলগে থাকে, একেলগে খোৱা বোৱা কৰে, এটা এটা প্ৰেম এটা উৎপাদিত হয়। সো এইটোনো কেনেকুৱা ধৰণৰ কথা, তিনিবাৰ যদি তালাক তালাক বুলি কৈ দিওঁ খঙতে তালাক হৈ যায়। হয়তো হাজবেণ্ড ৱাইফৰ মাজত অফকোৰ্চ কাজিয়া লাগে বিভিন্ন ধৰণৰ কাৰণত, কেতিয়াবা খোৱা বোৱালৈ লাগিব পাৰে, কেতিয়াবা বাহিৰত ফুৰিব যোৱালৈ লাগিব পাৰে, আজিকালিতো আপোনাৰ মোবাইল হৈ গৈছে, মোবাইললৈও লাগিব পাৰে মেছেজিং ক্ষেত্ৰত। সো খং উঠিলে যদি আপোনাৰ হাজবেণ্ডে তিনিবাৰ তালাক তালাক বুলি কৈ দিয়ে তালাক হৈ যাবই বুলি বহুতে ভাবিছিলে, মই কালিলৈকে ভাবিছিলোঁ। কিন্তু যেতিয়া কেছবোৰ ষ্টাডি কৰিলোঁ, অকণমান দুই এটা ভিডিঅ' চালোঁ, প্লাছ মুছলমান সম্প্ৰদায়ৰ দুই এজন মানুহৰ লগত এই কথাটো ডিছকাছ কৰিলোঁ যে হোৱাট ইজ ট্ৰিপল তালাক একচুৱেলি, ট্ৰিপল তালাক মানে কি একচুৱেলি, তেতিয়া জানিব পৰা গ'ল যে মুছলমান সম্প্ৰদায়ৰ যিখিনি লোক আছে গোটেই পৃথিৱীত তেওঁলোকে এটা ল' ফ'ল' কৰে, সেইটো হৈছে শ্বাৰিয়া ল', ইছলামিক ল'। আৰু শ্বাৰিয়া ল' আৰু ইছলামিক ল' মতে তালাক বা ডাইভৰ্চ বিভিন্ন ধৰণৰ আছে, অকল এক প্ৰকাৰৰ নহয়, তিনি চাৰি প্ৰকাৰৰ আছে। তাৰে ভিতৰত যিটো মেইন কোৰাণ শ্বৰীফত যিটো মেনশ্যন আছে সেইটো হ'ল আপোনাৰ যে এজন হাজবেণ্ডে নিজৰ ৱাইফক যদি তালাক দিব খুজিছে, ফাৰ্ষ্ট তেওঁ নিজৰ ৱাইফক ক'ব লাগিব যে মই তোমাক আজিৰ পৰা তালাক দিলোঁ। ফাৰ্ষ্ট এইখিনি কথা কোৱাৰ পিছত লগালগ তালাক হৈ নাযাব, সেই ব্যক্তিজনে তিনিমাহ ৱেইট কৰিব লাগিব, মানে থ্ৰী মিনষ্ট্ৰুৱেল চাইকেল ৱাইফজনীৰ হৈ যাব লাগিব, তিনিমাহ ৱেইট কৰিব লাগিব। আৰু এই তিনিমাহৰ ভিতৰত যদি পুৰুষজনে ভাবিছে যে মোৰ ৱাইফক আকৌ এবাৰ আঁকোৱালি ল'ব পাৰি, তেতিয়াহ'লে সেই পুৰুষজনে তিনিমাহ হৈ যোৱাৰ পিছত আকৌ সেই ৱাইফজনীক নতুনকৈ বিয়া পাতি পিনে নিজৰ কৰি ল'ব পাৰে। আৰু যদি এই তিনিমাহৰ ভিতৰত তে ভাবিছে যে নাই মই কোনো পধ্যে আঁকোৱালি ল'ব নোৱাৰোঁ মোৰ ৱাইফক, তেতিয়া তিনিমাহ পিছত তেওঁ আকৌ এবাৰ মই তোমাক তালাক দিলোঁ বুলি ক'ব লাগিব। চ' ছেকেণ্ড টাইম হ'ল, অ'কে, এইবাৰ আকৌ তিনিমাহ ৰখিব লাগিব। এইটো আপোনাৰ শ্বাৰিয়া ল' এজ পাৰ ইছলামিক ল', ইণ্ডিয়ান ল' নহয়। চ' আকৌ তিনিমাহ ৰখিব লাগিব, এই তিনিমাহো চাব লাগিব যে ৱাইফজনীক আঁকোৱালি ল'ব পাৰি নেকি, যদি পাৰি তেতিয়াহ'লে তেওঁ আকৌ এবাৰ বিয়া পাতি পিনে নিজৰ ৱাইফক আঁকোৱালি ল'ব পাৰে, আৰু যদি নোৱাৰি তেতিয়াহ'লে তেওঁ আকৌ এবাৰ মই তোমাক তালাক দিলোঁ বুলি এনেকৈ ক'ব লাগিব। চ' এনেকৈ তিনিমাহ তিনিমাহ এটলিষ্ট 9 মান্থছ, মানে তিনিবাৰ তেওঁ যেতিয়া তালাক দিওঁ তালাক দি তিনিমাহ 9 মান্থছ যেতিয়া হ'ব, তেতিয়াহে কমপ্লিটলি ফুল্লি এজ পাৰ ইছলামিক ল' এইটো ডাইভৰ্চ হ'ব। ঠিক আছে, তো এই প্ৰথাটো মুছলমানসকলে মানি আহিছে বিভিন্ন কাণ্ট্ৰিবিলাকত, মুছলিম কাণ্ট্ৰিবিলাকত, আৰু ইণ্ডিয়াতো মুছলমান সম্প্ৰদায়ৰ মানুহবিলাকে মানি আহিছিলে। কিন্তু এতিয়া যেতিয়া মোদী চৰকাৰে, ইণ্ডিয়ান গভৰ্ণমেণ্টে এই ৰুলটো ব্ৰেক কৰি দিলে, তেওঁলোকে এটা নতুন ল' আহিলে, অলৰেডি এইটো অকল ৰাষ্ট্ৰপতি চাইন হ'ব কাৰণে বাকী আছে, চ' নতুন ল' মতে কি এই প্ৰথাটো এতিয়াৰ পৰা আৰু নাথাকিব। এতিয়াৰ পৰা আকৌ এই ধৰণৰ ব্যৱস্থা তিনিবাৰ তালাক বুলি কোৱা বা তিনিমাহ পিছত, ছমাহ পিছত, নমাহ পিছত তালাক বুলি কোৱাৰ প্ৰথাটো নাথাকিব। যদি কোনোবা মুছলমান পুৰুষে এই প্ৰথাটো ফ'ল' কৰি পিনে
তালাক দিয়ে বা ডাইভোর্স দিয়ে নিজৰ ওয়াইফক আৰু হেই ওয়াইফে যদি কেস কৰি দিয়ে হে হাজবেন্ডৰ ওপৰত এটা হলে হে হাজবেন্ডৰ 3 বছৰ জেইল হ'ব ঠিক আছে এতিয়া মুছলমান সম্প্ৰদায়ৰ মানুহখিনি অবজেকচন কৰি আছে ইয়াৰ ওপৰতে এইখিনি লোকে ঠিকই আছিল বহুতে আপোনাৰ মহিলাক উচ্চ দৰজা দিছে বহুত মানুহে কৈছে যে মুছলমান সম্প্ৰদায়ৰ মহিলাবিলাকক বহুত অত্যাচাৰ কৰা হয় যে আগতে ডাইৰেক্ট 3 বাৰ তালাক বুলি কৈ দিছিল ডাইভৰ্চ হৈ গৈছিলে ঘৰৰ পৰা ওলাই যাবলগীয়া হৈছিলে এনেকুৱা ধৰণৰ বহুত ধৰণৰ কণ্ট্ৰভাৰ্চাৰী আহি আছে বহুত মহিলা মানুহেও কৈছে অসমীয়া যিবিলাক মুছলমান মহিলা আছে বা ইণ্ডিয়ান যিবিলাক মুছলমান মহিলা আছে তেওঁলোকেও কৈছে যে আমাৰ ওপৰত বহুত অত্যাচাৰ হৈ আছে বহুত মুছলমান মানুহে আমাক 3 বাৰ তালাক বুলি কৈ লগালগ আমাৰ ডাইভৰ্চ হৈ যায় এতিয়া বহুত ভাল হৈছে আমাৰ জীৱনত এটলিষ্ট পুৰুষে ডাইভৰ্চ দিয়াৰ আগতে ভাবি চাব লাগিব यही हो रहा है कि पहले मैं अपने शोहर के साथ निकाह होके गई उसके बाद मुझे तलाक दिया गया फिर मेरे ससुर ने मुझसे निकाह किया तो इस हिसाब से मैं अपने शोहर की माँ बन गई और क्या नाम फिर से मेरे शोहर ने मुझे छोड़ा फिर अपने भाई के लिए रिश्ता बनाने के लिए तो मैं उनकी भाभी बन जाऊँ तो इस तरह से मेरे साथ मजाक हो रहा है कि कब मैं उनकी माँ बन जाऊँ भाभी बन जाऊँ बीवी बन जाऊँ तो यही सब चलता रहेगा সো সেইখিনিলৈকে ঠিকে আছে বা যিবোৰে এই ল'টো লৈ আহিছে বা মোদী চৰকাৰৰ বা বিজেপি চৰকাৰে কৈ আছে যে আমি মুছলমান সম্প্ৰদায়ৰ মহিলা মানুহখিনিৰ জীৱনটো বচালোঁ বা মুছলমান সম্প্ৰদায়ৰ মহিলা মানুহখিনিক আমি এটলিষ্ট এটা ৰেচপেক্ট দিলোঁ এতিয়াৰ পৰা ডাইভৰ্চটো কমি আহিব বুলি এইখিনিলৈকে ঠিকে আছে কিন্তু মুছলমান সম্প্ৰদায়ৰ মানুহখিনি অবজেকশ্যন কোট কৰিছে আপোনালোকে ভালকৈ শুনি লওক মই যিটো কথা ক'লোঁ যে যদি 3 বাৰ তালাক বুলি কোৱাৰ পিছত হাজবেণ্ডক যদি জেললৈকে পঠিয়ায় এই 3 বছৰ এই 3 বছৰ কিন্তু আপোনাৰ সেই ৱাইফজনীৰ বা সেই মহিলাজনীৰ কোনো বেলেগৰ লগত বিয়া হ'ব নোৱাৰিব ডেট মিনছ এতিয়ালৈকে তালাক হোৱা নাই যেতিয়ালৈকে হাজবেণ্ডে জেলত থাকিব তেতিয়ালৈকে সেই মহিলাজনীৰ তালাক নহ'ব বা তেওঁলোকৰ তালাক নহ'ব আৰু এই 3 বছৰ যে জেলত থাকিব হাজবেণ্ডজনে এই 3 বছৰ কিন্তু হাজবেণ্ডজনে এই মহিলাজনীক ভৰণ পোষণ দিব লাগিব যদি ল'ৰা ছোৱালী আছে তেওঁলোককো চাব লাগিব আৰু মহিলাজনীকো চাব লাগিব এতিয়া কুৱেশ্যন হ'ল যিজন মানুহ জেলত থাকিব জেলত থকা মানুহজনে এই ৱাইফজনী আৰু বাচ্চাবোৰৰ কেনেকৈ ভৰণ পোষণ কৰিব বহুত ডাঙৰ কুৱেশ্যন কাৰণ তেওঁৰ হাতত কোনো ইনকাম চ'ৰ্চ নাথাকিব চ' অফক'ৰ্ছ তেওঁ ঘৰৰ মানুহে চলাব লাগিব ৱাইফক যদিহে জইণ্ট ফেমিলি হয় আৰু যদি ছিংগল ফেমিলি হয় তেতিয়াহ'লে কেনেকৈ চলিব এইটো এটা বহুত ডাঙৰ কুৱেশ্যন আই ডোণ্ট ন' আৰু সবচে ইণ্টাৰেষ্টিং কথা হ'ল আপোনাৰ এই 3 বছৰ সেই ৱাইফজনী বেলেগলৈ বিয়া হ'বও নোৱাৰিব চাওক তাৰমানে মাইকীজনীয়ে আপোনাৰ সেই জেলত যোৱা পুৰুষজনৰ কাৰণে ৱেইট কৰি থাকিব লাগিব কেতিয়া তেওঁ জেলৰ পৰা ওলাব চ' এই 3 বছৰ সেই মাইকীজনীৰ লাইফটো বৰবাদ হৈ গ'ল মানে বেলেগক বিয়া পাতিব নোৱাৰিব আৰু ইয়াৰ কোনো গেৰেণ্টি নাই যে জেলত থকা মানুহজন ওলাই অহাৰ পিছত আকৌ সেই ৱাইফজনীক একচেপ্ট কৰি ল'ব কাৰণ যিজনী ৱাইফে যিজনী মহিলাই পুৰুষজনক জেইলত পঠিয়াইছে সেই পুৰুষজন 3 বছৰ জেলৰ পৰা ওলাই আহি পিনে মাইকীজনীক যে একচেপ্ট কৰিব তাৰো কোনো গেৰেণ্টি নাই চ' এইটো মানে এটা হজম নোহোৱা কথা হৈ গৈছে কিছুমানৰ কাৰণে যে মাইকী মানুহৰ ভালৰ কাৰণে কামটো কৰিলে নে মাইকী মানুহৰ বেয়াৰ কাৰণে কামটো কৰিলে চ' পজিটিভ নেগেটিভ দুয়োটাই আছে এই ক্ষেত্ৰত সেইকাৰণেহে মুছলমান সম্প্ৰদায়ৰ মানুহখিনি অকণমান প্ৰটেষ্ট কৰি আছে চ' মই জাষ্ট আপোনালোকক এটা এডভাইচ দিব বিচাৰিছোঁ যে এই ভিডিঅ'টোৰ জৰিয়তে মুছলমান সম্প্ৰদায়ৰ মানুহখিনিক যে মিলি থাকক আপোনালোকে এনেকুৱা ধৰণৰ কোনো ধৰণৰ যাতে চিটুৱেশ্যন আহি নপৰে লাইফত যে ডাইভৰ্চ দিবলগীয়া হোৱা কাৰণ এনেও আমি জানো মুছলমান সম্প্ৰদায়ৰ মানুহখিনিৰ মাজত ডাইভৰ্চটো বহুত কম হয় কাৰণ তেওঁলোকে 2-3টা বিয়া পাতিব পাৰে চ' ৱাইফৰ বুজাবুজিৰ মাজত হাজবেণ্ড ৱাইফৰ বুজাবুজিৰ মাজত 2-3টা বিয়া পাতিব পাৰে এতিয়াও আপুনি যদি আৰৱ কাণ্ট্ৰিজবিলাকত যায় 4-5টা ঘৈণীয়েক দেখা পাব আপুনি বা ইণ্ডিয়াতো বহুত ফেমিলি আছে য'ত আপোনাৰ 3-4জনী ঘৈণীয়েক আছে আৰু খুব মিলি থাকে সিহঁতে এনেকুৱা নহয় যে 3জনী ঘৈণী থকাৰ কাৰণে তাৰ মাজত কাজিয়া পেচাল থাকিব নোৱাৰা নাই খুব কম থাকে গতিকে মিল থাকে চ' বুজাবুজিৰ মাজত সেই বিয়াবোৰ হয় সেইকাৰণে মুছলমান সম্প্ৰদায়ৰ মানুহৰ মাজত আপোনাৰ ডাইভৰ্চটো বহুত কম চ' তেওঁলোকে ইমান চিন্তা কৰাৰ দৰকাৰ নাই আৰু যদিও সঁচাকেই আপোনালোকে যদি ডাইভৰ্চ দিব বিচাৰিছে হাজবেণ্ড ৱাইফ দুয়োজনে বুজাবুজি কৰি পিনে এজ পাৰ ইণ্ডিয়ান ল' হিচাপে কৰ্টত গৈ কেচ কৰক কৰি পিনে যেনেকৈ আপোনাৰ ডাইভৰ্চ দিয়ে বাকী ৰিলিজনছবিলাকে সেনেকৈ আপোনালোকে সেই প্ৰথাটো ফ'ল' কৰক চ' এই ডাইভৰ্চ তালাক এইবোৰ
ভাবি পিনে মূৰ নষ্ট নকৰিব, কাৰণ যিবোৰ ল বনাই প্ৰত্যেকটো লৰে আপোনাৰ পজিটিভ প্লাছ নেগেটিভ থাকিবই। এতিয়া আপোনাৰ ড্ৰাইভিং লাইচেন্স কি কাৰণত দিয়ে? ড্ৰাইভিং লাইচেন্স দিয়ে আপোনাৰ ভালকৈ গাড়ী চলাবৰ কাৰণে, ৰাস্তাত ৰাস্তাৰে যিবোৰ মানুহ যায় সেইবোৰক যাতে আপুনি এক্সিডেণ্ট নকৰে, খুন্দ নিদিয়ে, তাৰ কাৰণে ভাল আপোনাক ড্ৰাইভিং লাইচেন্স দিয়া হয়। কিন্তু ড্ৰাইভিং লাইচেন্সখন পোৱাৰ পিছত যদি আপুনি যাকে তাকে খুন্দিয়াই দিয়ে, যেনেকৈ পিষ্টলৰ কাৰণে লাইচেঞ্চ কি কাৰণত দিয়ে? যাতে আপোনাৰ নিজৰ ছেভ কৰিব পাৰে। কিন্তু সেইবুলি পিষ্টলৰ লাইচেঞ্চ পোৱাৰ লগে লগে আপুনি যাকে তাকে যদি গুলি মাৰি দিয়ে, কিন্তু ল'টো উলংঘা কৰা হ'ব। চ' সেনেকুৱা কথা আছে, প্ৰত্যেকটো ল'ৰে আপোনাৰ পজিটিভ নেগেটিভ আছে। চ' ইমান চিন্তা কৰাৰ, ইমান টেনশ্যনৰ দৰকাৰ নাই। আপোনালোকে হাজবেণ্ড ৱাইফ মিলি থাকক, যুগ্ম জীৱন আগুৱাই লৈ যাওক, সুখত থাকক, সেইটোৱে মই এডভাইচ দিওঁ। আৰু যদি সঁচাকৈ ডাইভৰ্চ দিব বিচাৰিছে, দুয়োজনৰ বুজাবুজিৰ মাজত যিটো ইণ্ডিয়ান ল', সেই ল'টো ফ'ল' কৰি পিনে আগবাঢ়িব, সেইটোৱে মই ক'ব বিচাৰিছোঁ। ঠিক আছে, যদি ভিডিঅ'টো ভাল লাগিছে শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব। আজিৰ কাৰণে ৰাখিছোঁ, জয় অসম।